নমস্কাৰ, মই আছো বিনয় কাশ্যপ। আজি আমি জানিম যে গ্ৰহৰ গোচৰৰ সময়ত লগ্নৰ পৰা চন্দ্ৰ দেৱতা যদি 11th হাউসত আৰু 12th হাউসত যদি ভ্ৰমণ কৰে কেনেকুৱা ধৰণৰ ফল জাতক বা জাতিকাই পাব। চাওক, ইয়াৰ আগতে কৈ দিয়াটো ভাল যে 11th হাউসত সাধাৰণতে বৃহস্পতি দেৱতা আৰু শনি দেৱতাৰ ট্ৰেনজিটত ৰিজাল্ট চোৱা দেখা পোৱা যায়। ৰিজাল্ট কেনেকুৱা হ'ব সেইটো গড় কৰিব লাগে। বাকি যিবিলাক প্লেনেট আছে সেইবিলাকৰ 11th হাউসত বৰ বিশেষ এটা ফল ভালে হোক বা বেয়াই হোক পোৱা নাযায়। কাৰণ কিয়, এইটো 30 ভাৱৰ অধিপতি, এইটো সদায় এনহেন্স হ'ব, ইনক্ৰিজ হ'ব। ইয়াতে যদি চন্দ্ৰ দেৱতা ভ্ৰমণ কৰেও বৰ বিশেষ এটা না নিগেটিভ না পজিটিভ তেনেকুৱা ধৰণৰ এটা মিশ্ৰিত ৰিজাল্ট জাতক বা জাতিকাৰ পায় যে ভালেই হ'ব বা অকল বেয়া হ'ব তেনেকুৱা নহয়। ইয়াতে চন্দ্ৰ দেৱতা আজি আমি দুটা টপিকৰ ওপৰত আলোচনা কৰিম। আজি টপিকটো হ'ব কি, মুন ট্ৰেনজিট in 11th and 12th house. 11th and 12th house একেলগে কৰিম, এইটো বুজিব চেষ্টা কৰিলে হ'ল। চাওক, চন্দ্ৰ দেৱতা আমি আগতে আলোচনা কৰিছো যে এটা ৰাশিত 2.5 দিন সময় থাকে, ঠিক আছে। মুন পাৰ সাইন কিমান থাকিব, 2.5 days। 2.5 days এটা ৰাশিত থাকে। আৰু গ্ৰহবিলাকৰ কাৰকত্ব আমি জানিব লাগিব যে লগ্নৰ লগত কেনেকুৱা ধৰণৰ পৰিণাম চন্দ্ৰ দেৱতাই দিয়ে। চাওক, যদি 1, 5, 9, 4, 10 ভাৱৰ অধিপতি হয়, শুভ স্থানত যদি উচ্চ হয়, ঠিক আছে, আৰু শুভ গ্ৰহৰ লগত যদি যুতি বান্ধে, with good planet, আৰু অশুভ ৰিজাল্ট কেতিয়া দিব চন্দ্ৰ দেৱতাই, যদি 6, 8, 12 ভাৱৰ অধিপতি হয়, নিজ যদি হয় বা কনজাংশন উইথ ইভিল প্লেনেট যদি হয়, চন্দ্ৰ দেৱতাই ইয়াতে নিগেটিভ প্ৰভাৱ দিয়ে। আৰু এখন কুণ্ডলী মাধ্যমেৰে বুজিব চেষ্টা কৰো। আমি মেষ লগ্ন উদাহৰণ লৈ আছো, ঠিক আছে। লগ্ন যি কি নহওক কিয়, সদায় লগ্ন ইজ ফাৰ্ষ্ট হাউস, প্ৰথম হাউস বুলি ধৰি ল'ব। লগ্নটো সদায় প্ৰথম হাউস বুলি ধৰি ল'ব লাগে। ইয়াতে যিহেতু মেষ লগ্নৰ পৰা আমি চাম ক'ত, 11th হাউস মানে মকৰ, কুম্ভৰ মীন ৰাশিত পৰিব চন্দ্ৰ। এইকেইটা ভাৱত যদি গোচৰ কৰে চন্দ্ৰ দেৱতাই কেনেকুৱা ৰিজাল্ট দিব। চাওক, 11 নম্বৰ হাউসটোত ডাইৰেক্ট কাৰকত্ব আহি যায় বৃহস্পতি আৰু শনিৰ ওপৰত। এটা হ'ল কালপুৰুষৰ কুণ্ডলীত ইচ্ছা পূৰ্তি কোনে কৰে, বৃহস্পতি দেৱতাই কৰে, আৰু শনি দেৱতাৰ পাৰ্মানেন্ট হাউস 11th হাউস যে মানুহৰ ইচ্ছাটো পূৰণ কৰিব নে নকৰে। বাকী ৰেষ্ট অফ দা প্লেনেট যে আছে 11th হাউসৰ ট্ৰেনজিটত বৰ বেছি প্ৰভাৱ দিব নোৱাৰে বা নিদিয়ে। 11th হাউসৰ কথা কৈছো। এই 11th হাউসত এপাৰ্ট ফ্ৰম মানে কি, চন্দ্ৰ দেৱতা হওক, বৃহস্পতি দেৱতা, ক্ষমা কৰিব, বুধ দেৱতা, শুক্ৰ দেৱতা বা ৰবি দেৱতা, এই আটাইবোৰৰে ইয়াতে ডমিনেন্সি নচলে। ইয়াতে খালি বৃহস্পতি দেৱতা আৰু শনি দেৱতাৰহে ডমিনেন্সি চলে। ইন 11th হাউস কি হ'ব, ডিউৰিং ট্ৰেনজিট কাৰ কাৰ চলিব, ইয়াতে গুৰু আৰু শনি। বাকীবোৰ প্লেনেটৰ কি হয় না, বৰ বিশেষ খুব ভাল ৰিজাল্ট দিব না খুব বেয়া ৰিজাল্ট দিব, তথা ভূমিকা, নিউট্ৰেল ভূমিকা পালন কৰিব এই 11th হাউসত যেতিয়া চন্দ্ৰ দেৱতা ভ্ৰমণ কৰিব, ঠিক আছে। 11th আৰু 12th হাউসত যেতিয়া চন্দ্ৰ দেৱতা ভ্ৰমণ কৰিব, সেইটো কাৰণে বৰ বেছি
আমাৰ যদি চন্দ্ৰ দেৱতা যদি 11 লগ্নৰ পৰা 11 হাউস বা 12 হাউসত ভ্ৰমণ কৰি আছে বৰ বিশেষ চিন্তাৰ বিষয় নহয় কাৰণ সেইখিনি বৰ নিগেটিভ ৰিজাল্ট নাপাব জাতক বা জাতিকাই বা বৰ বেছি পজিটিভ ৰিজাল্টটো নাপায় ইয়াতে নিউট্ৰেল ৰিজাল্ট বিলাক জাতক বা জাতিকাই পাব কিন্তু সৰু সৰু বস্তু এইবিলাক জানা দৰকাৰ আপ টু 10th হাউসলৈকে তেওঁৰ এটা ফলাদেশ আছে চন্দ্ৰ দেৱতাৰ লগ্নৰ পৰা 10th হাউসলৈকে যেতিয়া ট্ৰেনজিট কৰিব কিন্তু 11th আৰু 12 হাউসত নিউট্ৰেল হৈ যাব ইয়াতে কোনো ধৰণৰ না ভাল ৰিজাল্ট দিব পাৰিব চন্দ্ৰ দেৱতাই না বেয়া ৰিজাল্ট দিব পাৰিব তথা ভূমিকা কৰিব মানে নিউট্ৰেল হ'ব এই সৰু সৰু বস্তুবিলাক আমি জানা দৰকাৰ চাওক আমি মেইনলি ফোকাস কৰিব লাগিব যে গ্ৰহটোৰ কাৰকত্ব কোন কোন ভাৱত আহিব সদায় মনত ৰাখিব যে লগ্নৰ ওপৰত ডিপেন্ড কৰি সকলোবোৰ ঘটনাবিলাক ঘটে ঠিক আছে ট্ৰেনজিট দুই ধৰণে চাও আমি এটা লগ্নৰ পৰা চাও এটা চন্দ্ৰ ৰাশিৰ পৰা চাও যেতিয়া আমি লগ্নৰ পৰা ট্ৰেনজিট চাম তেতিয়া আমি এই বস্তুবিলাক আমি জানিব লাগিব আশা কৰো এই সৰু সৰু ভিডিঅ'বিলাক অলপ হলেও আপোনালোকৰ কাৰণে ইনফৰ্মেটিভ হ'ব এষ্ট্ৰলজি বুজাত সহায় কৰিব এনেকুৱা সৰু সৰু ভিডিঅ' মই আপোনালোকৰ সন্মুখত প্ৰায় আনি থাকিম যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহলে ইয়াক লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে অন্য লোকেও ইয়াৰ পৰা বেনিফিটেড হয় ধন্যবাদ